প্ৰিয় শ্ৰোতা দৰ্শক, আজি আপোনালোকক জনাবলৈ পাই অতি আনন্দিত হৈছোঁ। এইকাৰণেই যে আজি আমাৰ ষ্টুডিঅ' মজিয়াত উপস্থিত আছে কটন মহাবিদ্যালয়ৰ সংস্কৃত বিভাগৰ প্ৰাক্তন মুৰব্বী অধ্যাপক ডক্টৰ সুৰেশ চন্দ্ৰ বৰাজন। ছাৰ, আপোনাক আজি আমাৰ ষ্টুডিঅ' মজিয়ালৈ আদৰণি জনাইছোঁ। ধন্যবাদ। নমস্কাৰ ছাৰ। আজি আমি যিটো বিষয় আলোচনাৰ বাবে ৰুইছোঁ, সেই বিষয়টো হৈছে শ্ৰীমন্ত শংকৰদেৱৰ সংস্কৃত চৰ্চা। মই প্ৰথমতে আপোনালোক সকলোৱে জানে শ্ৰীমন্ত শংকৰদেৱ হৈছে অসমত বৈষ্ণৱ ধৰ্মৰ প্ৰৱৰ্তক। তেখেতৰ বিভিন্ন ৰচনাৱলী আছে, সেইসমূহৰ ভিতৰত আমি কাব্যৰ ভিতৰত তেখেতৰ যিখিনি ৰচনাৱলী আছিল সেইখিনি হৈছে কীৰ্তন ঘোষা, হৰিশ্চন্দ্ৰ উপাখ্যান, ৰুক্মিণী হৰণ, অজামিল উপাখ্যান, বলি চলন, কুৰুক্ষেত্ৰ, গোপী উদ্ধৱ সংবাদ, অমৃত মন্থন, কৃষ্ণ প্ৰয়াণ পাণ্ডৱ বুলি শুনা যায়, আৰু কামজয়। ভক্তিবাদৰ ওপৰতো তেখেতে কিছু ৰচনা কৰিছিলে, তাৰ ভিতৰত ভক্তি প্ৰদীপ, অনাদিপাতন, নিমি নৱসিদ্ধ সংবাদক, ভক্তি ৰত্নাকৰ যিখন সংস্কৃততে তেখেতে ৰচনা কৰিছিল, আৰু গুণমালা। ইয়াৰ উপৰিও অনুবাদ শ্ৰেণীৰ কিছুমান তেখেতৰ ৰচনাৱলী আছিল, তাৰ ভিতৰত ভাগৱতৰ কেইটামান স্কন্ধ তেখেতে অনুবাদ কৰিছিল, আৰু ৰামায়ণৰ উত্তৰ কাণ্ড তেখেতে অনুবাদ কৰিছিল। নাটকৰ ভিতৰত পত্নী প্ৰসাদ, পাৰিজাত হৰণ, কালীয় দমন, ৰুক্মিণী হৰণ, কেলি গোপাল আৰু শ্ৰীৰাম বিজয় উল্লেখযোগ্য। গীতসমূহৰ ভিতৰত বৰগীত প্ৰধান আছিলে আৰু প্ৰতিমা শ্ৰেণীও প্ৰতিমা আছিলে, আৰু যিটো শংকৰী নৃত্য, যাক আমি সত্ৰীয়া নৃত্য বুলি কওঁ, শ্ৰীমন্ত শংকৰদেৱেই আছিলে তাৰ স্ৰষ্টা। ঠিক তেনেদৰে বৃন্দাবনী বস্ত্ৰও আমি জানো, সেই বৃন্দাবনী বস্ত্ৰও শংকৰদেৱেই ছাৰ তেখেতেই উলিয়াইছিল। এতিয়া আমি প্ৰথমতে ছাৰ এটা কথা আপোনাৰ মুখৰ পৰা জানিব বিচাৰিছোঁ, শংকৰদেৱে সংস্কৃত চৰ্চা ক'ত কৰিছিল? মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱে অসমত যিটো একশৰণ হৰিনাম ধৰ্ম, তাৰ প্ৰচাৰ প্ৰসাৰৰ কাৰণে ব্ৰতী হৈছিল, আৰু তেখেতক আমি মহাপুৰুষ বুলি কৈছোঁ। আচলতে তেখেত এজন অনন্য প্ৰতিভাৰ ব্যক্তি। তেখেত একেৰাহে সমাজ সংস্কাৰক, একেৰাহে তেওঁ কবি, নাট্যকাৰ। তেওঁৰ প্ৰতিভা কি নাছিল, সেইকাৰণে মহাপুৰুষ মাধৱদেৱে তেখেতক কৈছে জয়গুৰু শংকৰ সৰ্বগুণাকৰ, সকলো গুণৰ তেওঁ আকৰ আছিল। মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱে সংস্কৃত চৰ্চা ক'ত কৰিছিল বা তাৰ প্ৰেৰণা ক'ত পাইছিল, এইটো খুব ডাঙৰ ইতিহাস। আচলতে তেওঁ ভূঞা বংশত, বিখ্যাত ভূঞা বংশত তেখেতৰ জন্ম। তেখেতে যিটো সংস্কাৰ পাইছিল, নিজৰ বংশ পৰম্পৰাৰ পৰা সংস্কাৰটো পাইছিল, আৰু সেই সময়ত আচলতে অসমত সংস্কৃতৰ চৰ্চা আছিল, কিন্তু কাৰণ তাৰ প্ৰমাণ হ'ল সেই সময়ত তৎকালীন অসমৰ যিখিনি তেতিয়া কামৰূপ বুলি কয়, কামৰূপৰ আগতে আছিলে প্ৰাগ জ্যোতিষপুৰ বুলি কয় অসমক। গতিকে প্ৰাচীন সংস্কৃতৰ ধাৰা এটা অসমত প্ৰবাহিত হৈ আছিল, আৰু সেই ধাৰাত কিছুমান লোকে বা কিছুমান ব্যক্তিয়ে সংস্কৃতৰ চৰ্চা কৰিছিল টোলবিলাকত। শ্ৰীমন্ত শংকৰদেৱে আমি সকলোৱে জানো তেওঁ 12 বছৰ বয়সলৈকে কিন্তু পঢ়া শুনা কৰা নাছিল। তেখেতৰ মাতৃ বিয়োগ হ'ল অতি কম বয়সতে, গতিকে বুঢ়ী আই খেৰ সৈতে তেখেতক ডাঙৰ দীঘল কৰিলে। পঢ়া খেলিলে নাযায়হে নাযায়, খেলি হেঁচুকি যেন পঠিয়ালে। 12 বছৰ বয়সত নামভৰ্তি কৰোৱা হ'ল। তেখেতে মহেন্দ্ৰ কণ্ডলী, আচাৰ্য মহেন্দ্ৰ কণ্ডলীৰ টোলত তেখেতে অধ্যয়ন কৰিছিল। অন্য ছাত্ৰসকলৰ দ্বাৰা তেখেতে অধ্যয়ন কৰিছিল, কিন্তু তেখেত অনন্য আছিল, কাৰণ কি তেখেতে অতি কম 5-6 বছৰমানৰ ভিতৰতে বেদ, বেদান্ত, কাব্য, পুৰাণ, ইতিহাস, জ্যোতিষ, সকলো শাস্ত্ৰ, যাক কয় 4 বেদ 14 শাস্ত্ৰ 18 পুৰাণ, এইবিলাকত পাৰ্গত হ'ল। গতিকে এনেকুৱা হ'ল যে এনেকুৱা অনন্য প্ৰতিভা তেওঁ প্ৰদৰ্শন কৰিলে যে গুৰু মহেন্দ্ৰ কণ্ডলীয়ে, তেওঁক নামটো আছিলে শংকৰগিৰি, কিন্তু তেওঁ শংকৰদেৱ বুলি নিজেই ক'লে, গুৰুৱে ক'লে শংকৰদেৱ বুলি। আৰু আমি জানো যে তেখেতে আখৰখিনি শিকিয়ে কিন্তু বাৰে মতৰাবিহীন এটা কবিতা ৰচনা কৰিলে, কৰতল কমল কমল দল নয়ন,
সেইটো দেখি পেলাই গুৰু মহেন্দ্ৰ কন্দলী অদ্ভুত হ'ল। গতিকে ছাত্ৰ অৱস্থাতে শ্ৰীমন্ত শংকৰদেৱে সকলো শাস্ত্ৰ আয়ত্ত কৰিছিল। এইটো কেৱল পৃথিৱীৰ কেইজন্ম মুষ্টিমেয় মহাপুৰুষৰ ক্ষেত্ৰতহে সম্ভৱ, ইমান কম দিনৰ ভিতৰত। গতিকে ঐশ্বৰিক শক্তি, ঐশী শক্তি তেখেতৰ আছিল। আৰু আপোনাক জনাবলৈ পাই সুখী হৈছো যে কৰতল কমল কমল দল নয়ন নামৰ যিটো কবিতা, তাক কোমল গীত বুলিও কয়, সেইটো আচলতে স্তোত্ৰ। সেইটো আমি ভাবিছিলো, আমি আগতেও ভাবি আছিলো এইটো অসমীয়াৰ বস্তু, কিন্তু সেইটো সংস্কৃত ৰচনা কৰা বস্তু। কাৰণ কি, কৰতল কমল কমল দল নয়ন, তাত কোনো অনুচাৰ বিসৰ্গ কিন্তু একো নাই। সংস্কৃতত যেতিয়া এজন মানুহক সম্বোধন কৰা হয় তেতিয়া অনুচাৰ বিসৰ্গ দিয়া নহয় সাধাৰণতে, গতিকে ইয়াতো অনুচাৰ বিসৰ্গ নাই। গতিকে গোটেইটো ভগৱানৰ এটা স্তুতি, স্তোত্ৰ, কৰতল কমল কমল দল নয়ন ইত্যাদি। গতিকে যুক্তাক্ষৰ নাই তাত, তাৰপিছত আকাৰ ইকাৰ একো নাই। এইটো এটা অনন্য অনন্য এটা কবিতা। গতিকে এইখিনি যোগেদি আমি গম পাওঁ যে শ্ৰীমন্ত শংকৰদেৱৰ যদিও 12 বছৰ বয়সতহে পঢ়াশালীলৈ গৈছিল, তেখেত মূলতে এজন প্ৰতিভাধুৰ ব্যক্তি আছিল। গতিকে তেখেতে নিজৰ পৰিয়ালৰ পৰাই সংস্কৃত চৰ্চাৰ কাৰণে প্ৰেৰণা পাইছিল, অনুপ্ৰাণিত কৰিছিল। কিন্তু গুৰু কিয় খ্ৰীষ্টিয়ান, খুচৰি খুচৰি লয় জ্ঞান বুলি কথা এটা আছে ন, মহেন্দ্ৰ কন্দলীকো কিন্তু তেওঁৰ জ্ঞানত চেৰ পেলালে। মহেন্দ্ৰ কন্দলীয়ে ক'লে আৰু নাইও একা, তেওঁক পঢ়াবলৈ নাই আৰু, সকলো শেষ হৈ গ'ল। এনেকুৱা বিদগ্ধ পণ্ডিত মহাপুৰুষ শংকৰদেৱ। আৰু কওকচোন, সংস্কৃত চৰ্চা কিয় কৰিলে, এইটো খুব ডাঙৰ প্ৰশ্ন আচলতে। তেখেতৰ উদ্দেশ্য আছিল যে সেই সময়ত অসমত যি ধৰ্মৰ বিভীষিকা আছিল, ধৰ্ম নামত আনকি নৰবলি পৰ্যন্ত হৈছিল, শাক্ত ধৰ্ম বা তান্ত্ৰিক ধৰ্ম এইবিলাকৰ প্ৰাদুৰ্ভাৱত সৰ্বসাধাৰণ মানুহে কিন্তু মুক্তিৰ পথ বিচাৰি পোৱা নাছিল। এটা কথা কোৱা হয় ন, ধৰ্মস্য তত্ত্বং নিহিতং গুহায়াং, ধৰ্ম তত্ত্ব যেন গুহাত নিহিত হৈ গ'ল। গতিকে শ্ৰীমন্ত শংকৰদেৱে এইখিনি উপলব্ধি কৰিছিল যে সেই সময়ত তাপিতজনক উদ্ধাৰ কৰিব লাগে, সকলো মানুহক আমি এটা সাংস্কৃতিক জীৱন এটা দিব লাগে, এটা শুদ্ধ ধৰ্ম দিব লাগে, য'ত কোনো অন্যায় অবিচাৰ নাথাকিব, য'ত প্ৰাণী হিংসা নাথাকিব। তেনেকুৱা এটা ডাঙৰ উদ্দেশ্যলৈ, মহৎ উদ্দেশ্যলৈ গুৰুজনাই আপোনাৰ কি কৰিছিলে, যিটো এটা সাংস্কৃতিক আন্দোলনৰ তেখেতে সৃষ্টি কৰিছিল, আৰু সেই সাংস্কৃতিক আন্দোলনৰ অংশ হিচাপে তেখেতৰ সাহিত্য চৰ্চা। গতিকে মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱে আপুনি ইতিমধ্যে উল্লেখ কৰা যিখিনি সাহিত্য ৰচনা কৰিছিল, বেছিভাগ কিন্তু তেখেতে অসমীয়াতে কৰিছিল, কিন্তু তাৰ কেইখনমান বা কিছু ৰচনা তেখেতৰ সংস্কৃতত আছিল। কিয়নো সংস্কৃতত আছিল, প্ৰথম কথা হ'ল যে তেখেত সংস্কৃতৰ বিদগ্ধ পণ্ডিত আছিল, গতিকে সেইটো তেখেতে লোভটো হয়তো এৰাব পৰা নাছিল, প্ৰথম কথা। দ্বিতীয়তে সেই সময়ত যিসকল পণ্ডিত আছিল, বিশেষকৈ নৰনাৰায়ণ ৰাজসভাত যিসকল কুতৰ্কী ব্ৰাহ্মণ আছিল, তেখেতৰ বিৰুদ্ধে বহুত কথা ৰজাক লগাইছিল, গতিকে সেইটোতো আছেই। গতিকে গুৰুজনাই এটা কথা প্ৰতিপন্ন কৰিবলৈ বিচাৰিছিল যে তেখেতে যি ধৰ্ম আমাক দিছে, যি এখন হৰিনাম ধৰ্ম দিছে, এইটো আচলতে বেদৰ আপোনাৰ অনুমোদিত ধৰ্ম। আচলতে বেদত যে আছে, গীতাত যে আছে তাৰ উৎসটো, বা পাঞ্চৰাত্ৰতন্ত্ৰত যে আছে, ভাগৱতত যে আছে, এইখিনিতো ক'লেই নহ'ব ন, সেইখিনিৰ উদ্ধৃতি দিব লাগিব, বা সেইখিনি, এতিয়া মই ভক্তিৰত্নাকৰ কথা পিছত ক'ম বাৰু। গতিকে সেই বস্তুখিনি যিসকল পণ্ডিত লোক তেখেতসকলকতো জনাব লাগিব যে তেখেতে প্ৰচাৰ কৰা ধৰ্মটো কোনো নতুন বস্তু নহয়, এইটো সনাতন ধৰ্মৰ এটা ধাৰা। কিন্তু তেখেতে কি কৰিছে, বৰ্তমান ৰূপত বা তৎকালীন ৰূপত, এটা অসমীয়া ৰূপতে বেছিভাগ দিছিল, কিন্তু সংস্কৃতত দিয়াৰ বহুত কাৰণ আছে। সংস্কৃত ক'ত ক'ত দিছিল সেইটো আমাৰ প্ৰথমতে প্ৰয়োজন হ'ব, ক'ত ক'ত ব্যৱহাৰ কৰিছিল। ইতিমধ্যে আপুনি উল্লেখ কৰিছে যে ততয় নামৰ যিটো কবিতা, সেইটো সংস্কৃতত আছে তেখেতৰ। কৰতল কমলত কমল দল নয়ন, সেইটো সংস্কৃততে আছে, আমি যদিও জনা নাছিলোঁ, ঠিক আছে। তাৰপিছত আহিল অংকীয়া নাট, ছখন অংকীয়া নাট, যে মহাপুৰুষ গুৰুজনাৰ ছখন অংকীয়া নাট আছে। সেই নাটকৰ নাম ইতিমধ্যে আপুনি উল্লেখ কৰিছেই। সেই নাটকীখনত মুঠতে 180টা সংস্কৃত শ্লোক আছে, কিন্তু 180টা সংস্কৃত শ্লোক আছে মুঠতে ছখন নাটকত। আৰু সেই নাটকত মই কথাটো ক'বলৈ ভাল পাইছো যে সূত্ৰ সংলাপ এইখিনিতো আছে, কিন্তু নাট্য বস্তুৰ যিটো মূল জকা সংস্কৃত শ্লোকত আছে। কিন্তু
যেতিয়া তেখেতে এই সংস্কৃত শ্লোকখিনি উল্লেখ কৰিছিলে তাৰ অনুবাদো কৰিছিলে নে অসমীয়া বা ব্ৰজাৱলী ভাষালৈ? অঁ, তাকে কৈ আছো, মানে এই নাটকখিনিত আমি কি পাওঁ, সূত্ৰ সংলাপ গীত পদৰ আকাৰত থকা জনসাধাৰণৰ সুখবুদ্ধ ব্ৰজাৱলী ভাষা ব্যৱহাৰ কৰিছে, তাৰমানে সংস্কৃতত যিটো কথা কৈছে সেইটো ব্ৰজাৱলী তাত মানে ভাষান্তৰ কৰিছে তেখেত সকলো বুজিব পৰাকৈ, অকল সংস্কৃতত ৰখা নাই। কাৰণ কি, আমি এটা কথা জানো যে নাট্যং ভিন্ন ৰুচিৰ জনস্য বহুধা কেকং সমাৰাধনম, তাৰমানে কালিদাসে ধুনীয়া কথা এটা কৈছে যে নাটক এনেকুৱা এটা বস্তু বিভিন্ন ৰুচিৰ মানুহৰ যিটো আপোনাৰ মনৰ যিটো আকুতি, মনৰ যিটো আগ্ৰহ বা মনৰ যিটো আকাংক্ষা, এইটো পূৰ কৰিব কাৰণে নাটকে এটাকে সুন্দৰ মাধ্যম। সেইটো যদি হয় তেখেতে যিসকল পণ্ডিত লোক তেখেতক সন্তুষ্ট কৰিবলৈ কি লাগিব, সংস্কৃত শ্লোক লাগিব প্ৰথম কথা। দ্বিতীয়তে আমি আৰু এটা কথা ক'লো যে এই বস্তুটো যে মূলটো সংস্কৃতত আছিল, তেখেতৰ বিশেষকৈ পত্নী প্ৰসাদ, কালিদমন, তাৰপিছত মানে কেলিগোপাল, ৰুক্মিণী হৰণ, পাৰিজাৰ হৰণ, এইকেইখন নাটকৰ কিন্তু মূলটো ক'ত আছে, সংস্কৃতত আছে, ভাগৱতত আছে, ভাগৱতত আছে। গতিকে ভাগৱতৰ আধাৰত যে বস্তুটো আছে এইটো কেনেকৈ বুজাব, তাৰ কাৰণে সংস্কৃত শ্লোক, তাৰমানে এইটো কৰিছে যে মূলানুগ, মূলৰ প্ৰতি তেখেত অনুগ অনুগামী তাৰমানে প্ৰথম কথা। ঠিক সেইদৰে ৰাম বিজয় যিখন নাটক এইখনৰ মূল ক'ত আছে, ৰামায়ণত আছে। গতিকে সেই ৰামায়ণৰ মহাভাৰতলৈ যেন আমাক আকৌ লৈ গৈছে সংস্কৃত শ্লোকৰ মাজেদি, কিন্তু তাতে তেখেত ক্ষান্ত থকা নাই, সংস্কৃত শ্লোকবিলাকত শ্লোকবিলাকত কি কৰিছে তেখেতে, এই নাটকৰ কাহিনী ভাগ আমাক দি দিছে, শ্লোকতে দিছে। কিন্তু সৰ্বসাধাৰণৰ কাৰণে কি দিছে, মাছ মাংসৰ কাৰণে কি দিছে, ব্ৰজাৱলী দিছে। ব্ৰজাৱলী এনেকুৱা এটা ভাষা, এটা সংযোগী ভাষা আচলতে, কাৰণ তেখেতৰ এটা ডাঙৰ এটা উদ্দেশ্য আছিল যে এখন হৰিনাম ধৰ্ম কেৱল অসমৰ মানুহ কিয়, অসমৰ মুলুকত থাকিব নালাগে, এটা সৰ্বভাৰতীয় পৰ্যায়লৈ যাব লাগে। আৰু ব্ৰজাৱলী এনেকুৱা এটা ভাষা, ব্ৰজ, ব্ৰজটো আমাৰ ইয়াত নাই, কিন্তু ব্ৰজ হ'ল কৃষ্ণৰ ঠাই, গতিকে ভগৱান কৃষ্ণৰ ঠাই ব্ৰজ, গতিকে সমগ্ৰ ভাৰতবৰ্ষত অন্ততঃ উত্তৰ ভাৰতলৈ বস্তুটো প্ৰসাৰিত হৈ যাব। গতিকে ব্ৰজাৱলী এটা সংযোগী ভাষা, যি ভাষা মীৰাবাইও ব্যৱহাৰ কৰিছিলে আনকি, গতিকে ব্ৰজাৱলী ভাষাটোক এটা সংযোগী ভাষা হিচাপে গুৰুজনে ব্যৱহাৰ কৰিছিলে অন্ততঃ নাটকৰ ক্ষেত্ৰত। আৰু ছাৰ, গোটেই কথাখিনি চালে এনেকুৱা লাগে যে তেখেতে কোনো এটা সাহিত্য ক্ষেত্ৰত উচ্চ আসন পাবৰ কাৰণে এই ৰচনা কৰা নাছিলে, কিন্তু মানুহৰ মাজত তেওঁ সোমাই যাবৰ কাৰণে, মানুহক বিশ্বাসত আনিবৰ কাৰণে তেখেতে এই ৰচনাৱলী সৃষ্টি কৰিছিলে। আৰু এই মুহূৰ্তত মোৰ এজন বিখ্যাত মানে পণ্ডিত আৰ কে দাসগুপ্তা এষাৰী কথা মানে লিখনি মোৰ মনত আহিছে, মই কৈ দিছোঁ। আৰ কে দাসগুপ্তা হ'ল MIL ডিপাৰ্টমেণ্টৰ দিল্লী ইউনিভাৰ্চিটিৰ প্ৰফেচাৰ। তেখেতে শংকৰদেৱৰ ওপৰত এটা লিখনি লিখিছিলে, শংকৰদেৱ দ্য ফাউণ্ডাৰ অফ আছামিজ বৈষ্ণৱিজিম, তেখেতে এনেকে লিখিছিলে, মই কথাখিনি খুব ভাল পাইছোঁ, মানে এই শংকৰদেৱৰ ওপৰত তেখেতৰ কেনেকুৱা ধাৰণা। তেখেতে লিখিছিলে, হি থট দেট দ্য বেষ্ট ৱে অফ reforming the religious life of a people was not to attack what was evil but to present to them what was good and to make it appeal to their imagination. অত্যন্ত ইতিবাচক কথা এইখিনি, মানে শংকৰদেৱৰ ওপৰত আমাৰ অনাসমীয়া মানুহ এজনৰ যিটো ধাৰণা, ইমান মহৎ ধাৰণা ছাৰ, ধুনীয়াকে মানে ফুটি ওলাইছে তেখেতক। এতিয়া ছাৰ এটা কথা মোৰ মনলৈ আহিছে, তেখেতে সংস্কৃততে ৰচনা কৰিছিলে ভক্তি ৰত্নাকৰ, আৰু এইখন ছাৰ অসমীয়ালৈও অনুবাদ কৰা হৈছে, অসমীয়ালৈ অনুবাদ ইতিমধ্যে হৈ গৈছে, উপলব্ধ নে ছাৰ এইখন অসমীয়াত? এইটো উপলব্ধ, পদ্য আকাৰত আছে, কিন্তু ডাঙৰ কথা হ'ল কি, আপোনাক জনাবলৈ পাই সুখী হৈছো, মানে গুৰুজনাৰ যি ধৰ্ম, গুৰুজনাৰ যি দৰ্শন বা ধৰ্মীয় দৰ্শন, এইখিনি অকল অসমত নহয়, অকল ভাৰতত নহয়, বিশ্বৰ বিভিন্ন প্ৰান্তত প্ৰচাৰ প্ৰসাৰ কৰিবৰ কাৰণে মহাপুৰুষ গুৰুজনাৰ আদৰ্শত প্ৰতিষ্ঠিত এটা অনুষ্ঠান আছে, আপুনি সকলোৱে জানে, শ্ৰীমন্ত শংকৰদেৱ সংঘ বুলি, তেওঁলোকৰ উদ্যোগত এই গ্ৰন্থখন কিন্তু ইতিমধ্যে ইংৰাজীলৈ অনুবাদ হ'ল। আৰু আমাৰ কাৰণে ভাগ্য যে আমাৰ শিক্ষাগুৰু আছিল, নিশ্চয় আপোনাৰ শিক্ষাগুৰু আছিল, গুৱাহাটী বিশ্ববিদ্যালয়ৰ অধ্যাপক, প্ৰাক্তন অধ্যাপক প্ৰফেচাৰ ডক্টৰ অশোক কুমাৰ গোস্বামীদেৱ, তেখেতে কিন্তু এই গ্ৰন্থখন অনুবাদ কৰিছিল, আমি তিনিজন অধ্যাপকে সেইখন আমি কি কৰিলোঁ, আপোনাৰ সম্পাদনাও কৰিলোঁ। গতিকে এই গ্ৰন্থখিনি কিন্তু উপলব্ধ, আৰু খুব ভাল এটা গহীন কাম এটা অধ্যাপকে কৰিছে, অধ্যাপক গোস্বামীদেৱে কৰিলে। গতিকে আমি ভাবোঁ যে বিদ্বৎ সমাজে এই গ্ৰন্থখন যদি পঢ়ে, গুৰুজনাক বুজিবৰ কাৰণে আৰু সহজ হ'ব, তেখেতৰ ধৰ্ম দৰ্শন বুজিবৰ কাৰণে।
আগলৈ কথা পাতিম, কিন্তু মোৰ কথা এটা মনলৈ আহিছে, তেখেতে সংস্কৃত জানিছিল কিন্তু বেছিভাগ কিয় ৰচনা তেখেতৰ সংস্কৃতত নাছিল, তেখেতে ব্ৰজাৱলী বা অসমীয়াতে যে ৰচনা কৰিছিল কি কাৰণে? সেইটো আচলতে খুব ডাঙৰ কথা, ডাঙৰ প্ৰশ্ন। মই আগতেই কৈছো যে তেখেতৰ মূল উদ্দেশ্য সাহিত্য ৰচনা নহয়, মানে আৰ্ট ফৰ আৰ্টছেক, আৰ্ট ফৰ লাইফ চেক, তেখেতৰ পিছৰটোহে আৰ্ট ফৰ লাইফ চেক, তাৰমানে জীৱনৰ কাৰণে সাহিত্য। গতিকে তেতিয়া সৰ্বসাধাৰণ লোকৰ এটা শুদ্ধ ধৰ্মপথ দিবৰ কাৰণে, এটা আদৰ্শ জীৱন যাপনৰ কাৰণে তেখেতে সাহিত্যৰ এটা মাধ্যম হিচাপে তেখেতে ল'লে। গতিকে সৰ্বসাধাৰণে বুজা ভাষা কিন্তু সংস্কৃত নহয়। সৰ্বসাধাৰণে কি বুজে, যিটো লৌকিক ভাষা, অসমীয়া যিটো ভাষা প্ৰচলিত আছিল সেইখিনিহে বুজে। কিন্তু তেখেতে সেইকাৰণে সংস্কৃত ভাষা বেছি গ্ৰন্থ নিলিখিলে, বেছিভাগ গ্ৰন্থ লিখিলে অসমীয়া। কিন্তু অসমীয়াটো তেতিয়া শব্দ বহুত নাছিল, কিন্তু মন কৰিবলগীয়া, তেখেতে শব্দবিলাক নিজে উদ্ভাৱন কৰিবলগীয়া হৈছিল, কইন কৰিছিল, শব্দ নাছিল। কাৰণ সেইটো সময়ত আজিৰ নিচিনাকে অসমীয়া ভাষাৰ ইমান উন্নতি হোৱা নাছিলতো, শব্দ ভাণ্ডাৰ ইমান নাছিল। গুৰুজনে কি কৰিছিলে, কইন কৰিছিলে, নিজে উদ্ভাৱন কৰিছিল। এতিয়া সকলো মানুহে বুজিব পৰাকে কি কৰিলে, তেখেতে অসমীয়াত লিখিলে। এইখিনিতে মই এটা কথা ক'বলৈ মন গৈছে, অনন্ত কণ্ডলী বুলি গুৰুজনাৰ শংকৰদেৱৰ এজন শিষ্য আছিল, তেখেতে আদি দশম, মধ্য দশম, দশমৰ তাৰমানে মধ্যভাগ তেখেতে অনুবাদ কৰিছে। তেখেতে সুন্দৰ কথা এটা কৈছে যে, শ্লোক সংস্কৃতে আমি লিখিবাক ভালো জানি, তথাপি কৰিব পদবন্ধ স্ত্ৰী শুদ্ৰ আদি যত, জানুক পৰম তত্ত্ব শ্ৰৱণত মিলুক আনন্দ। তেখেতে কৈছে, তেখেত বিদগ্ধ পণ্ডিত আছিল কিন্তু অনন্ত কণ্ডলী, তেখেতে কৈছে মই সংস্কৃতত শ্লোক লিখিব জানো, তথাপি অসমীয়াত মই কৰিছো, কিয়, স্ত্ৰী শুদ্ৰ আদি যত, স্ত্ৰী শুদ্ৰ যিবিলাকক তাৰমানে বেদ পঢ়িবলৈ দিয়া নহৈছিল, যিসকলক ধৰ্মৰ আওতাৰ পৰা আঁতৰত ৰখা হৈছিল, সেই সময়ৰ কথা কৈছো, সেইসকলেও যাতে পৰম তত্ত্বটো বুজে, অসমীয়াতহে বুজিব পাৰিব, প্ৰান্তীয় ভাষাতহে বুজিব, সংস্কৃতত কেনেকৈ বুজিব। আৰু আপোনাক মই জনাবলৈ পাই সুখী হৈছো যে সেই সময়ত সকলো মানুহে বেদ পঢ়িব নোৱাৰিছিল, সকলো মানুহে ধৰ্মগ্ৰন্থ পঢ়িব নোৱাৰিছিল, কিন্তু সকলোতো মুক্তিৰ অধিকাৰ সকলোৰে আছে। গুৰুজনে এই কথা মৰ্মে উপলব্ধি কৰিছিল। গতিকে অনন্ত কণ্ডলীয়ে যিটো যুক্তি দিছে, একে যুক্তিতে গুৰুজনাই কি কৰিছে, সংস্কৃতত বেছিভাগ গ্ৰন্থ নিলিখিলে, অসমীয়াত লিখিলে আৰু বুজাৱলীত লিখিলে। আচল কথা হ'ল সেইটো, মানে তেখেতৰ প্ৰধান উদ্দেশ্য আছিলে যাতে জনসাধাৰণৰ সৰ্বজন হিতায় সৰ্বজন সুখায়, তেখেতৰ যেন মটো সেইটোহে আছে। তেখেতে যিটো একশৰণ ধৰ্ম হৰিনাম কৰিছিলে, সেই সময়ত চৈতন্যৰোতো বংগত মধ্যম যুগত ভাৰতবৰ্ষত যিটো আন্দোলন হৈছিল, তাৰ গুৰি ধৰোঁতা আছিল মহাপুৰুষ শংকৰদেৱ, তেওঁৰ লগতে মহাপুৰুষ মাধৱদেৱ আমাৰ ইয়াত, বংগত হল চৈতন্যদেৱ, পঞ্জাৱত হল গুৰু নানক, তাৰপিছত আপোনাৰ উত্তৰ ভাৰতত তুলসীদাস, মীৰাবাই প্ৰভৃতি, এইসকল যিসকল আছিল, কবীৰ আছিল, সুৰদাস আছিল, এইসকলক সকলো মিলি এটা ধৰ্মীয় আন্দোলন গঢ়ি তুলিছিল, ভক্তি আন্দোলন। এই ভক্তি আন্দোলনটো সকলোৰে গ্ৰহণযোগ্য কৰিব পৰাকৈ তেখেতসকলে গীত মাত এইবিলাকৰ আপোনাৰ নিৰ্মাণ কৰিছিল। আৰু গুৰুজনাৰ যিখিনি অৱদান সেইখিনি কিন্তু বহুত বেছি, অন্য কোনো ধৰ্মগুৰুৰ তুলনাত নিমিলে, বহুত বেছি তেখেতৰ যিখিনি সাংস্কৃতিক আন্দোলন। কাৰণ তেখেতে নাটক নিজে ৰচনা কৰিছিল, নিজে ভাৱৰীয়া হৈছিল, নিজে খোল সাজিছিল, খোল বজাইছিল, নিজে নটুৱা হৈ নাচিছিল, নিজে সূত্ৰধাৰো হৈছিল, গতিকে সৰ্বগুণাকৰ, সৰ্বগুণেৰে বিভূষিত আছিল। গতিকে ইমানখিনি অৱদান বেলেগ ধৰ্মগুৰু কিন্তু পৃথিৱীত কাৰো নাই, শ্ৰীমন্ত শংকৰদেৱৰ যিখিনি আছে। সকলোৱে যাতে গুৰুজনাৰ সেই আদৰ্শত উদ্বুদ্ধ হৈ নাম প্ৰসংগ কৰিব পাৰে। তেখেতে যিখিনি চৰ্চা কৰিছিল, সংস্কৃত চৰ্চা,
সেই সংস্কৃত চৰ্চা কৰি তেওঁ মই ভাবো তেখেতে নিজে এটা আত্ম মানে যিটো আত্মসন্তুষ্টি পাইছিলে, লগতে জনসাধাৰণৰ মাজত তেখেতে যে এই সংস্কৃত চৰ্চাটো তেওঁ প্ৰচাৰ কৰিব পাৰিছিল, তেখেতৰ শিষ্যসকলেও নিশ্চয় এই ক্ষেত্ৰত সহায় কৰিছিল, শিষ্যসকলে সহায় কৰিছিল। আৰু আপোনাক কৈ সুখী হৈছো যে মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱে তেখেতৰ যি প্ৰকল্প আছিল, বিশেষকৈ ভাগৱত গ্ৰন্থখন অসমীয়ালৈ অনুবাদ কৰা যিটো প্ৰকল্প, এই প্ৰকল্পত কেইজনমান শিষ্যক দায়িত্ব দিছিল। তাৰ ভিতৰত আমি ইতিমধ্যে উল্লেখ কৰা অনন্ত কণ্ডলীও আছিল, কিন্তু বিভিন্ন শিষ্য প্ৰশিষ্যক দায়িত্ব দিছিল, নিজে তাৰমানে মানে হস্তগত কৰি থোৱা নাছিল। কিয়? তেখেতৰ ভাগৱত অনুবাদৰ ওপৰত অন্যান্য কাম আছে, সেই কামখিনিতো কৰিব লাগিব, সেইখিনি হয়তো বেলেগে কৰিব নোৱাৰিব। তেখেতে এটা ব্যৱস্থা দিলে যে অনুবাদ এনেকেই কৰিব লাগে, বাকীসকলে সেইখিনিকে অনুপ্ৰেৰণা হিচাপে লৈ পেলাই অনুবাদ কৰিলে। কিন্তু গুৰুজনাই কি কৰিলে, সেই অনুবাদৰ দায়িত্ব ধৰক বেলেগ বেলেগ শিষ্যক দিলে, ভাগৱতৰ বেলেগ বেলেগ স্কন্ধ। তেখেতে নিজে এটাইকেইটা স্কন্ধ অনুবাদ নকৰিলে, ছটামানৰ সম্পূৰ্ণ ছটা অনুবাদো নকৰিলে, সেইখিনি বেলেগ প্ৰসংগত আমি কম বাৰু। কিন্তু আপোনাক কৈ সুখী হৈছো যে ভাগৱতৰ অসমীয়া যি ভাগৱত আছে, তাৰ গুৰি ধৰিছিল, অনুবাদৰ গুৰি ধৰিছিল শ্ৰীমন্ত শংকৰদেৱে। এই ভাগৱতৰ যি প্ৰথম তিনিটা মঙ্গল আচৰণ শ্লোক, এই মঙ্গল আচৰণ শ্লোক শ্লোক কেইটা কিন্তু মূল ভাগৱতৰ পৰা আনিছে, কিন্তু সংস্কৃতৰ। তাৰ যিটো প্ৰথম শ্লোক সেইটো হৈছে জন্মাদ্যস্য য়তো নয়া দিতৰত চাৰ্থে স্বভিজ্ঞ স্বৰাত তেনে ব্ৰহ্মৰিদা য় আদি কৱয়ে মুহন দিয়ত চুৰয় তেজো বাৰী মৃদাং মৃদাং যথা বিনিময়ো য়ত্ৰ তিচৰ্গো মৃষা ধামনা স্বেন সদা নিৰস্ত কুহকং সত্যং পৰং ধীমহি। এতিয়া চাওক আপুনি এই শ্লোকটো, মংগলাচনৰ প্ৰথম শ্লোকটো যিটো প্ৰথম শব্দ, সেই প্ৰথম শব্দটো কৰ জানে, ব্ৰহ্মসূত্ৰৰ যিটো প্ৰথম সূত্ৰ আছিল, জন্মাদ্যস্য এইটো প্ৰথম সূত্ৰ। আকৌ ধীমহি শেষত যিটো শব্দ ইয়াত উল্লেখ কৰিছে, সেইটো হ'ল গায়ত্ৰী মন্ত্ৰত আছে, ওম ভূৰ ভুৱস্ব তৎ সবিতুৰ বৰেণ্যম ভৰ্গো দেৱস্য ধীমহি, আছে ধীমহি। ধীমহি শব্দটো ক'ৰ পৰা আনিছে তেনেহ'লে গুৰুজনাই? গায়ত্ৰী মন্ত্ৰৰ পৰা আনিছে। চন্দ্ৰচাং গায়ত্ৰী, গীতাত অৰ্জুনক কৃষ্ণই কৈছে চন্দ্ৰৰ ভিতৰত তেওঁ গায়ত্ৰী চন্দ্ৰ, মানে গায়ত্ৰী হৈছে সকলো চন্দ্ৰৰ ভিতৰত শ্ৰেষ্ঠ। আৰু গায়ত্ৰীয়ে কি কৰে, ওংকাৰক সূচনা কৰে, ব্ৰহ্মক সূচনা কৰে আচলতে। কম বয়সতে আৰু এই ভাগৱতৰ বাকী তিনিটা শ্লোক, বাকী আৰু দুটা শ্লোক, নিগম কল্পতৰু গলিতং ফলং, সেইটো তৃতীয় শ্লোক, ধৰ্ম প্ৰজিত কৈত বুত্ৰ দ্বিতীয় শ্লোক, প্ৰথম শ্লোকটো মই ইতিমধ্যে উল্লেখ কৰিলো জন্মাদ্যস্য। এতিয়া এই তিনিটা শ্লোকৰ যিখিনি বিষয়বস্তু, সেই বিষয়বস্তুখিনিতে কিন্তু ভাগৱতৰ গোটেই সাৰাংশখিনি নিহিত হৈ আছে। গতিকে গুৰুজনৰ এইখিনি প্ৰজ্ঞা কম আছিল নেকি বাৰু? অনুবাদ আছে, ভিতৰত আছে, কিন্তু প্ৰথমতে এইকেইটাৰে অনুবাদ কৰিছে, মানে আৰম্ভ কৰিছে ভাগৱত। তেখেতৰ সংস্কৃত চৰ্চাৰ প্ৰভাৱটো কেনেকুৱা পৰিছিলে, তেখেতে যে সংস্কৃতত চৰ্চা কৰিছিল, কিবা সেই বিষয়ে উল্লেখ আছেনে আমাৰ? সংস্কৃত চৰ্চাৰ, গুৰুজনে যে সংস্কৃত চৰ্চা কৰিছিল তাৰ প্ৰভাৱ, গুৰুজনক দেখি অন্যান্য শিষ্য প্ৰশিষ্যসকলে সংস্কৃত চৰ্চা কৰিছিল, তেতিয়া আচলতে সংস্কৃত চৰ্চাৰ এটা বাতাবৰণ আছিলেও, তাততো মুষ্টিমেয় মানুহে বুজি পায়। কিন্তু কথা হ'ল কি, এনেইতো নুবুজিলেহেঁতেন, কিন্তু এখন নাটকত যেতিয়া, এখন নাটক যেতিয়া অভিনয় কৰিব, ধৰক ৰাম বিজয় নাটক যেতিয়া অভিনয় কৰিছে, যিবিলাক মানুহে কাহিনীও সংস্কৃত পঢ়াই নাছিলে, তেওঁলোকৰ এটা সুবিধা পালে সংস্কৃত শুনিবলৈ, এই পৰিৱেশটোতো গুৰুজনাই দিলে, এইটো কম কথা নেকি বাৰু? যিখিনি মানুহে নাটকখন চাই আছে, যিখন যিসকল হৃদয় নাটকখন উপভোগ কৰি আছে, তেখেতসকলে ৰুক্মিণীহৰ নাটকখনৰ যিখিনি বিষয়বস্তু, সেইটো ক'ত পালে, কেনেকৈ পালে, সংস্কৃত শ্লোকৰ মাধ্যমেদি পালে, সূত্ৰ যিখিনি ক'লে সেইখিনিত পালে, তাৰপিছত যিখিনি পদ আছে, পয়াৰ আছে, যিখিনি ব্ৰজাৱলী ভাষাত আছে, গোটেইখিনি পালে, লগতে সংস্কৃততো পালে, নহয় জানো? গুৰুজনে এটা পৰিৱেশ এটা তৈয়াৰ কৰিছিল যে যিসকল হোজা মানুহ, যিসকল নিৰক্ষৰ হালোৱা বনোৱা যিসকল মানুহ, কাহানিও তেওঁলোকক ধৰ্মৰ আপোনাৰ পৰিৱেশ এটা দিয়া হোৱা নাছিল, ধৰক তেখেতসকলেও নামঘৰত বহি পেলাই সংস্কৃত শ্লোক এটা শুনিবলৈ সুবিধা নাই পোৱা জানো? অসমীয়াত অনুবাদ কৰিছে গুৰুজনাই, সেইটো
কিরাত কছাৰী খাচী গাৰু মিৰি তেনেকৈ এটা অনুবাদ কৰিছে। তাৰমানে সেই সময়ত যিবিলাক তথাকথিত যিসকল আপোনাৰ তলখাপৰ মানুহ আছিল সমাজত, ডাউন ট্ৰডেন বুলি যাকে ইংৰাজীত কোৱা হয়, সেইখিনিকো তেখেতে কি কৰিছে, একতাৰ দোলে বান্ধিছিল, ভক্তি যাতে সকলোৱে গ্ৰহণ কৰিব পাৰে, সকলোৱে যাতে ভক্তি ধৰ্ম ল'ব পাৰে। সেইকাৰণে নামঘৰ এনেকুৱা এটা অনুষ্ঠান য'ত যিটো আপোনাৰ গণতন্ত্ৰৰ ভেটি বুলি ক'ব পাৰি, সাম্য মৈত্ৰী একতাৰ সূত্ৰে গোটেই অসমীয়া সমাজখনক বৰ অসম গঢ়াৰ সপোন এটা দেখিছিল গুৰুজনাই, আৰু সেই সপোন বহুত ক্ষেত্ৰত বাস্তৱায়িত হৈছিল। কিন্তু কেনেকৈ, ই আপোনাৰ বিভিন্ন গীত মাত ভাওনা ইত্যাদিৰ যোগেদি, নাম প্ৰসংগৰ যোগেদি তেখেতে যিটো আগতে আমি পাইছিলোঁ যে সংস্কৃত চৰ্চা চব জাতিৰ মানুহে কৰিব, নিজ স্কুলৰ মানুহে কৰিব নোৱাৰিছিল বুলি এটা হেৰি আছিল, কিন্তু তেখেতে সেই ব্যৱধানটো নাইকিয়া কৰি দিছে, সেইটো ভাঙি দিছে। গতিকে এইটো মানে তেখেতে আমাৰ অসমীয়া জাতিৰ কাৰণে যিখিনি কৰি থৈ গ'ল, সেইটো আটাইতকৈ ছাৰ ডাঙৰ কথা, মানে আটাইতকৈ ডাঙৰ কথা। সেইকাৰণে গান্ধীজীয়ে এটা ডাঙৰ কথা কৈছে যে মই যি ৰামৰাজ্যৰ সপোন দেখিছো, মহাপুৰুষ শংকৰদেৱে 500 বছৰ আগতে সেই ৰামৰাজ্য প্ৰতিষ্ঠা কৰি গৈছে, বিনয়ভাৱে একেসুৰতে গ'ল। গতিকে আমি গম পালো আজি আমাৰ আলোচনাৰ জৰিয়তে যে সংস্কৃত শংকৰদেৱে, শ্ৰীমন্ত শংকৰদেৱে সংস্কৃত চৰ্চা ক'ত কৰিছিল, কিয় কৰিছিল আৰু কেনেধৰণে কৰিছিল, লগতে এইখিনিও গম পালো যে তেখেতে সংস্কৃত চৰ্চা কৰিছিল কিন্তু বেছিভাগ তেখেতৰ লিখনি কিয় সংস্কৃতত নাছিল, তেখেতে অসমীয়া বা বজাবলী ভাষাত কৰিছিল, তেখেতৰ এটাই উদ্দেশ্য আছিল যে জনসাধাৰণক একত্ৰিত কৰা, জনসাধাৰণৰ মন প্ৰাণ বিশুদ্ধ কৰি ৰখা, যে একত্ৰিত হৈ থাকক, তেওঁলোকে কোনো হিংসাৰ পথ নলয়, অহিংসা বৃত্তিত থাকি, তাৰ কাৰণে তেখেতে নামঘৰৰ সৃষ্টি কৰিছিল, নাটক নৃত্য গীত সকলোখিনি তেখেতে মাধ্যমেৰে, এই সকলোবোৰ মাধ্যমেৰে মানুহক একত্ৰিত কৰি ৰাখিছিল, সেইটোৱে আছিল তেখেতৰ উদ্দেশ্য, মহান উদ্দেশ্য আৰু মেইন উদ্দেশ্য। গতিকে ছাৰ আজি আপোনাক এই ষ্টুডিঅ' মজিয়াত পাই আমি অতি আনন্দিত হ'লোঁ, আপুনি আপোনাৰ বহুমূলীয়া সময় আমাৰ লগত কটালে, আকৌ লগ পোৱাৰ আশা থাকিলে ছাৰ, বহুত ধন্যবাদ, কামনা কৰি আজিলৈ এৰিছোঁ, ধন্যবাদ।